হেল্ল' এভ্ৰিৱান মই প্ৰিয়ামী গগৈ মোৰ অন্যটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পঞ্চম শ্ৰেণীৰ অংকুৰণ কিতাপৰ পাঠ পাঁচ ডক্টৰ বাণীকান্ত কাকতি পাঠটোৰ সম্পূৰ্ণ প্ৰশ্নৰ উত্তৰ তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ পাঠ পাঁচ ডক্টৰ বাণীকান্ত কাকতি উত্তৰ দিয়া ক নিষ্ঠা আৰু সাধনাৰ ফলত মানুহে কি অৰ্জন কৰিব পাৰে উত্তৰ নিষ্ঠা আৰু সাধনাৰ ফলত মানুহে সুখ্যাতি অৰ্জন কৰিব পাৰে খ বাণীকান্ত কাকতিয়ে জীৱনৰ বেছিভাগ সময় কি কামত আত্মনিয়োগ কৰিছিল উত্তৰ বাণীকান্ত কাকতিয়ে জীৱনৰ বেছিভাগ সময় জ্ঞান অৰ্জনত আত্মনিয়োগ কৰিছিল গ নতুন ডাক্তৰ বুলি কাক কোৱা হৈছিল উত্তৰ নতুন ডাক্টৰ বুলি ডক্টৰ বাণীকান্ত কাকতিক কোৱা হৈছিল ঘ তেখেতে কি চিকিৎসা কৰিছিল উত্তৰ তেখেতে হোমিঅ'পেথিক চিকিৎসা কৰিছিল ন বাণীকান্ত কাকতিয়ে ডক্টৰেট ডিগ্ৰী লাভ কৰা গ্ৰন্থখনৰ নাম কি উত্তৰ বাণীকান্ত কাকতীয়ে ডক্টৰেট ডিগ্ৰী লাভ কৰা গ্ৰন্থখনৰ নাম এচামিছ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট অসমীয়া ভাষাৰ গঠন আৰু বিকাশ প্ৰশ্ন ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ পাছত ডক্টৰ বাণীকান্ত কাকতিক লৈ কি ঘটনা ঘটিছিল চমুকৈ লিখা উত্তৰ ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ পাছত ডক্টৰ বাণীকান্ত কাকতিক লৈ বহুতে তেওঁক হাঁহিছিল আৰু অশিক্ষিত লোকসকলক কৈছিল তেওঁ হেনো ডক্টৰ আৰু তেওঁ চিকিৎসা কৰিব পাৰে তেওঁলোকৰ কথা শুনি তেওঁৰ ওচৰত চিকিৎসা বিচাৰি গৈছিল অভিধান বা শব্দ সম্ভাৰ চাই অৰ্থ লিখা ঈষাপৰায়ণ আনৰ ভাল দেখিব নোৱাৰা আয়ত্ত বশতঃ অনা অধীনত অনা অধিকৃত দখললৈ অনা কাৰ্য সাধনা সিদ্ধি লাভৰ কাৰণে কৰা একাগ্ৰ প্ৰচেষ্টা আৰাধনা উপাসনা গভীৰ ঐক্যান্তিক চেষ্টা থৎমদ বিবোধি হোৱা অৱস্থা পৰিস্থিতি চাৰিওফালৰ অৱস্থা পাৰিপাৰ্শ্বিক অৱস্থা নিষ্ঠা দৃঢ় আস্থা শ্ৰদ্ধা একান্ত একে ঠাইতে বা বস্তুতে মন লগোৱা একাগ্ৰ সুখ্যাতি সুনাম যশস্যা আত্মনিয়োগ স্বনিযুক্তি কোনো কামত নিজকে লগোৱা কাৰ্য প্ৰবল বহুত চৰ্চা আলোচনা কৰা গতিকোত্ৰ মতিগতি স্বভাৱ প্ৰকৃতি চলন চালচলন তলৰ শব্দকেইটাৰ পৰা যুদ্ধাসৰ বাচি উলিয়াই ভাঙি দেখুওৱা নিষ্ঠা মধন্য় ক্ষয় মধন্য়থয় আস্থ মধন্য় ক্ষ যোগ মধুন্থ বিজ্ঞানী গযজ্ঞ বৰ্গ য যোগ নিয় ডক্তৰ কয় মধন্য়তয় আ ক যোগ মধুন্যত প্ৰশ্ন তলৰ আস্তনা শব্দবোৰৰ সলনি ব্যক্তিবাচক সৰ্বনামপ ব্যৱহাৰ কৰি বাক্যবোৰ পুনৰাই লিখা ক ডৰ বাণীকান্ত কাকতি এগৰাকী ভাষা বিজ্ঞানী আছিল উত্তৰ তেখেত এগৰাকী ভাষাবিজ্ঞানী আছিল খ ৰহিমে পঢ়া শুনা মনোযোগেৰে কৰে উত্তৰ সি পঢ়া শুনা মনোযোগেৰে কৰে গ নীলাই গান গাই ভাল পায় উত্তৰ তাই গান গাই ভাল পায় প্ৰশ্ন বাক্য ৰচনা কৰা সহজ সৰলভাৱে অলিয়ে সকলো কথা সহজ সৰলভাৱে কয় প্ৰবল আজি সাগৰৰ পাৰত প্ৰবল বতাহ বলি আছে চিকিৎসা ডক্টৰ বাণীকান্ত কাকতিয়ে হোমিঅ'পেথিক চিকিৎসা কৰিছিল দৃঢ়মনা ডক্টৰ বাণীকান্ত কাকতি এজন দৃঢ়মনা ব্যক্তি আছিল আতিগুৰি ডক্টৰ বাণীকান্ত কাকতিয়ে সকলো কথা আতিগুৰি মাৰি জানিব বিচাৰিছিল কৌতুক প্ৰিয় যদু এজন কৌতুকপ্ৰিয় লোক জোকৰ মুখত চূণ ডক্টৰ বাণীকান্ত কাকতিয়ে জোকৰ মুখত চূণ দিবলৈ ডাক্তৰৰ ভূমিকা পালন কৰিছিল থটমত খা ডক্টৰ বাণীকান্ত কাকতিৰ উপস্থিত বুদ্ধিত বাকী লোকবোৰে থটমত খাইছিল প্ৰশ্ন এটা শব্দত প্ৰকাশ কৰোঁ আহা ক যি শিক্ষা দান কৰে উত্তৰ শিক্ষক খ যি ৰোগীক চিকিৎসা কৰে উত্তৰ চিকিৎসক গ যি ভাষা চৰ্চা কৰে উত্তৰ ভাষাবিজ্ঞানী ঘ একে সময়তে হোৱা উত্তৰ সমসাময়িক ন একান্ত মনে চিন্তা কৰা উত্তৰ একাগ্ৰ প্ৰথম ছ যি শিক্ষা গ্ৰহণ কৰে উত্তৰ ছাত্ৰ বিপৰীত অৰ্থ বুজোৱা শব্দলিখা জ্ঞান অজ্ঞান সৰল জটিল সাধাৰণ অসাধাৰণ চোকা ভূটা ৰোগী সুস্থ সুখ্যাতি কুখ্যাতি তলৰ ফকৰা যোজনাটো শিক্ষকৰ সহায়ত বুজি লৈ বহলাই লিখা যিমলা বাঢ়ে তাৰ দুপাততে চিন ইয়াৰ উত্তৰটো মই আগতে ভিডিঅ' বনোৱা আছে গতিকে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ উত্তৰটো চাই ল'ব উত্তৰ লিখা ক ড কৃষ্ণকান্ত সন্দিকৈৰ জন্মস্থানটো কি উত্তৰ কৃষ্ণকান্ত সন্দিকৈৰ জন্ম চনটো ওঠৰশ আঠানব্বৈ চনৰ জুলাই মাহৰ বিশ তাৰিখ খ তেখেতে কেতিয়াৰ পৰা সাহিত্য চৰ্চা কৰিছিল উত্তৰ তেখেতে ছাত্ৰজীৱনৰ পৰাই সাহিত্য চৰ্চা কৰিছিল ঘ তেখেতে কোনটো বিষয়ত এম এ পাছ কৰিছিল উত্তৰ তেখেতে সংস্কৃত বিষয়ত এম এ পাছ কৰিছিল ঘ তেখেতে ৰচনা কৰা গ্ৰন্থকেইখনৰ নাম লিখা উত্তৰ তেখেতে ৰচনা কৰা গন্ধকেইখনৰ নাম হ'ল শ্ৰীহৰ্ষৰ নৈশ চৰিত যশিলক আৰু সেতুবন্ধ তেখেতে কি কি আলোচনীত প্ৰবন্ধ লিখিছিল উত্তৰ তেখেতে বাঁহী আলোচনী চেতনা আবাহন আদি আলোচনীত প্ৰবন্ধ লিখিছিল হাঠৰ ভাঙোৱা হাঁহ গছত লাগে আনোতাই আনে ৰান্ধোতাই ৰান্ধে খাওঁ তাই কিন্তু পেলাই দিয়ে ইয়াৰ উত্তৰ হৈছে তেজপাত প্ৰশ্ন মহাভাৰত শব্দটোত থকা আখৰকেইটাৰে বেলেগ বেলেগ শব্দ গঠন কৰা উদাহৰণ মৰে মহা মৰত মদ হা ৰে হা হাঁহি হাঁহ ভা ৰে ভাত ভাৰত ভাগৱত ৰ ৰে ৰথ ৰথ ৰজা দন্ত্যতৰে তপত তমস্কাৰ তপস্যা প্ৰত্যেকেই আমাৰ সমাজত প্ৰচলিত হৈ থকা সাঁথৰ আৰু ফকৰাত যোজনা চাৰিটাকৈ সংগ্ৰহ কৰি লিখা সাঁথৰ আৰু ফকৰাত যোজনাৰ ওপৰত মই ভিডিঅ' বনাই থোৱা আছে আপোনালোকে চাই ল'ব ধন্যবাদ